পিছত পুনৰ খোল খাব পুৰীৰ জগন্নাথ মন্দিৰ। কাইলৈৰ পৰা ভক্তৰ বাবে খোল খাব জগন্নাথ মন্দিৰৰ দুৱাৰ। মন্দিৰ পৰিচালনা সমিতিয়ে জাৰি কৰিছে SOP। প্ৰথম তিনিদিনত মন্দিৰৰ কৰ্মচাৰী আৰু পৰিয়ালে কৰিব পাৰিব দৰ্শন। 26 ডিচেম্বৰৰ পৰা পুৰী নগৰবাসীয়ে কৰিব পাৰিব মন্দিৰ দৰ্শন। ৱাৰ্ড অনুযায়ী ভক্তই কৰিব পাৰিব মন্দিৰ দৰ্শন। মন্দিৰ দৰ্শনৰ সময়ত ভক্তই মানি চলিব লাগিব কোভিড প্ৰট'কল। গতিকে এনেধৰণে SOP ইতিমধ্যে জাৰি কৰা হৈছে। 9 মাহৰ পিছত পুনৰ খোল খাব পুৰীৰ জগন্নাথ মন্দিৰ। কাইলৈৰ পৰা ভক্তৰ বাবে খোল খাব জগন্নাথ মন্দিৰৰ দুৱাৰ। মন্দিৰ পৰিচালনা সমিতিয়ে ইতিমধ্যে SOP জাৰি কৰিছে। প্ৰথম 3টা দিনত মন্দিৰৰ কৰ্মচাৰী আৰু পৰিয়ালৰ লোকে দৰ্শন কৰিব পাৰিব। 26 ডিচেম্বৰৰ পৰা পুৰী নগৰবাসীয়ে মন্দিৰ দৰ্শন কৰিব পাৰিব আৰু ৱাৰ্ড অনুযায়ী ভক্তই কৰিব পাৰিব মন্দিৰ দৰ্শন। মন্দিৰ দৰ্শনৰ সময়ত ভক্তই মানি চলিব লাগিব কোভিড প্ৰট'কল।